Shreemoye, powered by Deepalaric Beauty Clinic. Namaskar. Shreemoye, aaj ek khandal apnal sokolke swagatam janaisu. Moi Priyanka. English ek khar kotha ase. Health is wealth. Ami sokolwe eta sundor porira adhikari hobole bisaru. কিন্তু সময়ৰ অভাৱতে হওক বা আন কিবা কাৰণতে হওক আমি আমাৰ শৰীৰটো কেতিয়াবা অৱহেলা কৰোঁ আৰু যাৰ ফলত মেদ বহুলতাৰ কবলত পৰোঁ কিন্তু আমি যদি দৈনিক নিজৰ বাবে 10 মিনিট সময় দিব পাৰোঁ তেতিয়া আমি এটা সুন্দৰ সুঠাম শৰীৰৰ অধিকাৰী হ'ব পাৰোঁ এগৰাকী জনপ্ৰিয় মডেল প্ৰীতি কংকনাই এটা সন্তানৰ পিছতো নিজকে ফিট কৰি ৰাখিছে গতিকে আজি আমি কথা পাতিম প্ৰীতি কংকনাৰ সৈতে আজি প্ৰীতি কংকনাই আমাক দিব বহুতো ফিটনেছ টিপস অসমৰ এগৰাকী জনপ্ৰিয় মডেল প্ৰীতি কংকনা এটা সুন্দৰ সুগ্ৰহী দেহৰ গৰাকী প্ৰীতি কংকনা মডেলিংৰ জৰিয়তে কেৰিয়াৰ আৰম্ভ কৰা প্ৰীতি কংকনা এগৰাকী অভিনেত্ৰী জিস ৰোজ সে দেখা হ্যায় উসকো হম শমা জলানা ভুল গয়ে দিল থাম কে এসে বৈঠে হ্যায় কহি আনা জানা ভুল গয়ে আব আঠ পর ইন আঁখো মে ও চঞ্চল মুখড়া রহতা হ্যায় মেরে সামনে ওয়ালি সুন্দৰ অভিনয়েৰে প্ৰীতি কংকনাই দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে কেইবাখনো জনপ্ৰিয় ধাৰাবাহিক আৰু মিউজিক ভিডিঅ'ত অভিনয় কৰিছে প্ৰীতি কংকনাই মাজনী লৈ আহিছো কেমেৰা মাজনী লৈ যাম তোমাৰ চেহেৰা মাজনী ভগা বেৰত তুল মাই থ' মাজনী বতাহতে হালিবা মাজনী মোলেনো চাই হাঁহিবা নতুন প্ৰজন্মৰ হাৰ্টথ্ৰব সীমান্ত শেখৰৰ পত্নী প্ৰীতি কংকনাই সীমান্ত শেখৰৰ কেইবাটাও জনপ্ৰিয় গীতত অভিনয় কৰিছে গগৈদা বুলি মাতিছা মোৰ চকু চাই হাঁহিছা মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা গগৈদা বুলি মাতিছা মোৰ চকু চাই হাঁহিছা মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা ভাবিছা যদি ভাবিছা নকওঁ যে মই উমিছা কোম্পানীৰে চাকৰি মোৰ নাই বেছি টকা পইচা জানো জানো সকলো মই জানিও পোৱা নাই বুজো বুজো তোমাৰে মন তুমিহে বুজা নাই জানো জানো সকলো মই জানিও পোৱা নাই বুজো বুজো তোমাৰে মন তুমিহে বুজা নাই আজৈ গগৈদা বুলি জীৱনটোক সুন্দৰ কৰি ৰাখিব খোজা প্ৰীতি কংকনাৰ দেহ সাধনা অনন্য আৰু অনুকৰণীয়
ভাবি থাকু মই যে না পাওয়া হরি যাবনে কি আনরে হই মুকে পাহরি তুমি যদি সপনাতো দি থাকতো তোমাকে ভাবিম যদি যোৱা এৰি মোক মৰিয়েই থাকিম আজৈ গগদা বুলি মাতিছা মোৰ চকুত চাই হাঁহিছা তোমার ঘরে মোর দরে দুখিয়া লোরালোই নিদিলেও পলাই যাম তোমারে কাখলোই রই থাকিম আহিবাদে মুকে নিবলোই গলি যারে তেজারে বই যাব যাজি নই কই দিলো যদি তুমি মুকেরি জুয়া গই আজই গগদা বলি এটা সন্তানৰ মাতৃ হৈও নিজকে এগৰাকী সুৰক্ষী হিচাপে ৰাখিবলৈ সক্ষম হোৱা প্ৰীতি কংকনাই প্ৰতিদিনাই কৰে সুস্থ দেহ আৰু স্বাস্থ্যৰ সাধনা। হাই ভিউয়ার্স, মই প্রীতি কঙ্কনা। সো আপোনালোকে দেখিছে মই উপস্থিত আছো এখন জিমত আৰু নাম হৈছে বায়োফিট। সো মই ভাবিছো আজি আপোনালোকৰ সৈতে কেইটামান শ্বেয়াৰ কৰিম এসেনশিয়াল ফিটনেছ টিপস। আর মোৰ লগত আছে এয়া জিমৰ ইনষ্ট্ৰাক্টৰ, তেখেতে মোক দেখুৱাই যাব, একৰ্ডিংলি মই কৰি যাম। আই হোপ ইউ গাইজ উইল লাইক ইট। সো আমি ষ্টাৰ্ট কৰিছো, এয়া ট্ৰিপ দিছো স্পীড, অকণমান লাহে লাহে ষ্টাৰ্ট কৰোঁ, তাৰপিছত গৈ থাকিম। সো ৱেন এভাৰ উই ৱৰ্ক আউট, আমি সদায় অকণমান শ্ল' মোশ্যনৰ পৰা আমি অকণমান লাহে লাহে ষ্টাৰ্ট কৰিব লাগে। ফাৰ্ষ্ট উই হেভ টু ৱাৰ্ম আপ আৱাৰ বডি, দেন উইল স্পীড আপ। সো ভিউয়ার্স, আপোনালোকে দেখিছে মই ট্রেডমিলত খোজকাঢ়ি আছো, অলপ পিছত দৌড়িম। এইবিলাক এক্সারসাইজক কয় কার্ডিও, আর কার্ডিও ফিটনেসের কারণে এটা খুবই ইম্পর্টেন্ট মানে চ্যাপ্টার। সো ইনস্ট্রাক্টর আছে, এখেতে বুঝাই দিব কার্ডিও করাটো কিয় ইম্পর্টেন্ট। কার্ডিও ইম্পর্টেন্ট হয় কি, আমি তো বেসিক্যালি আমি ডেইলি আমার যোন খোৱা রুটিন হয় এটা, যেমন ক্যালোরি বার্ন করব লাগে, তাতে আমি বেশি করব নোৱাৰো। কিছুমান চাব কি, কিছুমানে আপোনাৰ ৱৰ্ক কৰে, ৰাস্তা মনেও কৰে, কিন্তু সিহঁতে কৰিব নোৱাৰে। তো কৰিলে কি, সিহঁতে বস্তুটো মানে গম নাপায় যে কিমান কৰি আছে সিহঁতে। সেইবাবে কি, আমি জিমত কি সিহঁতৰ ট্ৰেডমিলটো ইউজ কৰাওঁ, য'ত কি সিহঁতে কেলৰি ডাউন কৰি আছে, য'ত সিহঁতে চাব পাৰে, প্লাছ কি সিহঁতে লগতে য'ত হাৰ্ট ৰেটটো খুবেই আমাৰ দৰকাৰ, য'ত আমাৰ ষ্ট্ৰংনেছ য'ত লাগে, সেইটোকে অলপ দিয়া হয়। সো মই এতিয়া 5ত থৈ দিছোঁ, এতিয়া কেন উই স্পীড আপ মোৰ। অকে, অলপমান স্পীডটো বঢ়াই দিয়ক। পাৰিমনে? সো ভিউৱাৰ্ছ, আপোনালোকে দেখিছে মই ৱাৰ্ম আপ কৰি আছোঁ, খোজকাঢ়ি আছোঁ। টাইমটো আপোনালোকে দেখিছে 5.5 মিনিট হৈ গ'ল, আই এম ৱাৰ্মিং ইট আপ। এতিয়া মই স্পীড বঢ়াম আৰু অলপ দৌৰিম। স্পীড আছে 7.8। আপোনালোকে দেখিব পাৰিছে এয়া কেলৰিজ বাৰ্ণ হৈ আছে, আহি আছে। যদি আপোনালোকে নিউ হয় ৱৰ্কআউটৰ ক্ষেত্ৰত, 5 মিনিটমান ৱাৰ্ম আপ কৰি তাৰপিছত যদি 10 মিনিটমান যদি দৌৰি দিব পাৰে এট ফুল পেচ, তেতিয়াহ'লে আই হোপ বেছি কেলৰি বাৰ্ণ হ'ব। আপোনালোকে দেখিছে আৰ্ক ট্ৰেইনাৰ এনেকৈ কাৰ্ডিঅ' কৰা হয়। এইটো কৰাৰ আপুনি নৰ্মেলি জাষ্ট ইউ হেভ টু ষ্ট্ৰেচ ইয়'ৰ আৰ্মছ এণ্ড লেগছ, এটা
সমানে ভৰি আৰু হাতৰ যিটো হেৰি মেইনলি এইটো কৰা হয় আপোনাৰ আৰ্ক বুলি যিটো কয় আৰ্ক মানে হৈছে এইটো ধনুভিৰিয়া যিটো ভাজ আমাৰ হোল বডিৰ এটা শ্বেপৰ মেইনটেইনৰ কাৰণে প্লাছ আমি যিবিলাক ৱৰ্কআউট আমি ৱেইট লিফটিং যিবিলাক ৱৰ্কআউট কৰোঁ তাৰ পাৱাৰ তাৰ ষ্ট্ৰেংথটো বঢ়াবৰ কাৰণে এইটো কৰা হয় বুজাই ক'ব যে মেইনলি আৰ্ট ট্ৰেইনিং কিয় প্ৰয়োজন আৰ্ট ট্ৰেইনিংটো কিয় প্ৰয়োজন বেচিকেলি আপোনাৰ আৰ্ট ট্ৰেইনাৰ হ'ল কি এইটো আপুনি কৰোঁ কিয় এইটো আপোনাৰ মাছুলাৰ ছিষ্টেম যোনটো আমাৰ লেভেলটো আছে এইটো হাই কৰিব বাবে আৰু যোনটো কাৰ্ডিঅ'ভাস্কুলাৰ ছিষ্টেম যোনটো কাৰ্ডিঅ'ভাস্কুলাৰ ছিষ্টেম বুলি ক'লে কি আপোনাৰ যোনটো হাৰ্টটো পৰে প্ৰথমতে যোনটো আমি হাৰ্টটো ষ্ট্ৰং কৰিব পাৰে আপোনাৰ কিছুমান এনেকুৱা ক্লায়েণ্ট আছে যে সিহঁতৰ বহুত উইক তো সিহঁতে বেছি টাইম কৰিব নোৱাৰে বা সিহঁতে বেছি টাইম খোজকাঢ়িব নোৱাৰে বা সিহঁতে জগিং কৰিব নোৱাৰে বা ৱাক কৰিব নোৱাৰে বা ৰানিং কৰিব নোৱাৰে তো সিহঁতে কি হয় সিহঁতে আমি কিছুমান মানে আৰ্ট ট্ৰেইনাৰ বা আমি ট্ৰেডমিল হওক লাহেকৈ দিয়া হয় অলপকৈ তো সিহঁতৰ যোনটো হাৰ্ট ৰেটটো অলপ হাই হওক বস্তুটো ষ্ট্ৰংনেছটো কৰে আৰু যেনেকৈ আমি চাইকেলৰ পেডেল মাৰোঁ তেনেকৈ পেডেল মানে ইটছ লাইক আ ক্লাইম্বিং আ ৰক এনেকুৱা লাগিছে মই যেন কিবা পাহাৰ বগাই আছোঁ আৰু বাট পেডেল ভৰি যিটো পেডেল ফুট মৰাৰ লগতে হাত ভৰি চিংক্ৰনাইজ হৈছে ভৰি আৰু হাতৰ লগত সমানে চ' হোল বডিৰ এটা ট'টেল ৱৰ্কআউট এটা হয় চ' আই থিংক কাৰ্ডিঅ' কৰিবৰ কাৰণে এইটো এটা এচেঞ্চিয়েল ষ্টেপ আৰু ইউজফুল আমি গম পালোঁ যে যদি আমি নিতৌ 10 মিনিট সময় নিজৰ বাবে দিব পাৰোঁ তেনেহ'লে আমি ফিট হৈ থাকিব পাৰোঁ এটা সুন্দৰ সুঠাম দেহৰ অধিকাৰী হ'ব পাৰোঁ কিন্তু আমাৰ যেতিয়া শৰীৰৰ ওজন বৃদ্ধি পায় তেতিয়া আমি ভাবোঁ কি খাম কি নাখাম বা কেনেকৈ খাম সকলোখিনি ডায়েটিঙৰ ওপৰত নিৰ্ভৰ কৰে কি খাম কিমান খাম আৰু কিমান সময়ত খাম এইবাৰ শুনোৱা হওক প্ৰীতিকংকনাই কি কয় এতিয়া মই আপোনালোকক দিব খোজোঁ কিছুমান সৰু সৰু ইউজফুল ডায়েট টিপছ যিটো আপুনি একৰ্ডিংলি এক্সাৰচাইজ বা ৱৰ্কআউটৰ লগত কৰিলে বহুতেই লাভ হ'ব চ' ফাৰ্ষ্ট নাম্বাৰ ওৱান মই আপোনালোকক ক'ব খুজিম যে ড্ৰিংক প্লেণ্টি অফ ৱাটাৰ যিমানে পানী খাব সিমানে বডিটো হাইড্ৰেটেড ফিল হৈ থাকিব সিমানেই ৱেইট লছৰ কাৰণে সুবিধা হ'ব যিমান পানী খাব সিমানেই ৱেইট লছ হ'ব ছেকেণ্ডলি ব্ৰেকফাষ্ট লাইক আ কিং লাঞ্চ লাইক এ নৰ্মেল পাৰ্চন এণ্ড ডিনাৰ লাইক আ প'ৰ মানে ৰাতিপুৱা ব্ৰেকফাষ্টটো যিটো কৰিব খুবেই হেভি কৰিব লাইক ৰজাৰ নিচিনাকৈ ব্ৰেকফাষ্ট কৰিলেহে আপোনালোকৰ গোটেই যিটো আপোনালোকৰ মেটাবলিজম ছিষ্টেম আছে আমাৰ ৰাতিপুৱাৰ সময়ত বা দিনৰ ভাগত বেছি আমাৰ বডিটোত ফেট এবজৰ্ভ কৰিব পৰা যিটো কেপাচিটি আছে সেইটো বেছি থাকে চ' আমি ৰাতিপুৱাৰ ভাগত বহুত বেছি মানে পেট ভৰাই যিমান পাৰোঁ সিমান খাব পাৰোঁ আৰু দিনৰ ভাগত লাঞ্চ যিটো কৰিম আমি নৰ্মেল মানুহৰ নিচিনা আপুনি যি খায় নৰ্মেলি তেনেকৈ খালেই হ'ল ৰাতি খুব কম খাব লাগে আৰু ব্ৰেকফাষ্টত আপুনি এড কৰিব পাৰে আপোনাৰ প্ৰটিন প্ৰটিন মানে হ'ল আমাৰ কণী বইল এগছ যদি আপুনি বেছি মানে খীণাব খুজিছে বা মাছল ষ্ট্ৰং কৰিব খুজিছে তেতিয়াহ'লে এগ হোৱাইটছ খাব পাৰে কণীৰ বগা অংশটো কুহুমটো বাদ দি পিনে আৰু কণী খাব পাৰে আপুনি চিকেন ছচেজেছ আজিকালি বজাৰত খুবেই সহজলভ্য চিকেন ছচেজেছ খাব পাৰে যদিহে আপুনি আমিষ আৰু যদি আপুনি নিৰামিষ আপুনি তেতিয়াহ'লে বহুতো অপশ্যনছ আছে আজিকালি চয়াৰ যিটো টফু পায় পনীৰৰ অপশ্যনছ আছে ৰুটি বা আপুনি ব্ৰাউন ব্ৰেড মাল্টিগ্ৰেইন ব্ৰেড এইবিলাক ল'ব পাৰে চিৰিয়েলছ খাব পাৰে আপুনি কৰ্ণফ্লেক্স যিটো আহে আজিকালি মুছলি আহে ফ্ৰুটছ খাব পাৰে যদি আপুনি গাখীৰ খাই ভাল পায় তেতিয়াহ'লে ৰাতিপুৱা এক গিলাচ গাখীৰ খুবেই প্ৰয়োজনীয় কাৰণ আমাৰ যিটো গাখীৰ খালে যিটো আমাৰ ৱেইট লছৰ যিটো প্ৰচেছ হয় মই ভাবোঁ ভাইটামিন এ আৰু ডিৰ কাৰণে খুবেই ফাষ্ট হয়
প্লাস আমি আপুনি যদি ল্যাকটিক ইনটলারেন্ট হয় যদি আপোনাৰ গাখীৰ হজম নহয় তেতিয়াহলে আপুনি ইউ ক্যান অপ্ট ফর জুস টু আপুনি জুসও খাব পাৰে প্লাস আপুনি ভেজিটেবলস গ্রিন ভেজিটেবলস আপুনি স্লাইট অকমান তেল দি সটে কৰি ভাজি খাব পাৰে ব্রেকফাস্টটো মানে ফাইবার কার্বোহাইড্রেটস স্টার্চ অলপ লব পাৰে প্ৰটিন খুব বেছিকে যিমান পাৰে সিমান প্ৰটিনটো গুৰুত্ব দিব যদিহে আপুনি খুব কোনকালে খিনাব বিচাৰিছে প্ৰটিন খাব পাৰে আৰু একৰ্ডিংলি আপুনি ভিটামিন সি থাকে জুসত গাখীৰত থাকে এ এন ডি সো আপুনি এবিলাক একৰ্ডিংলি আপোনাৰ ডায়েটটো বেলেন্স কৰি আপুনি যদি খায় ব্ৰেকফাস্টটো খুব হেভিকে খাব পাৰে তাৰপিছত মিড মৰ্ণিং আপুনি যিকোনো সৰু সৰু লাইট স্নেক যেনেকৈ কোকোনাট ৱাটাৰ নাৰিকলৰ পানী সৰু অকণমান স্প্ৰাউট চালাড যেনেকৈ বুট মাহৰ অকণমান চালাড বনাই খাব পাৰে অকণমান নেমু চেপি তাৰপিছত দুপৰীয়া আপুনি লাঞ্চত দালি খাব পাৰে দালি ৰুটি বা ভাত আপুনি যিয়ে খায় বা চিকেন মাছ যিয়ে খায় আৰু আপুনি মাছ খালে এটা ভাল হয় অমেগা থ্ৰী ফেটি এচিড থাকে সো আমাৰ বডিৰ কাৰণে খুবেই হেল্পফুল হয় অমেগা থ্ৰী ফেটি এচিড প্লাছ চিকেন খালে আপুনি চিকেন হোৱাইট মিট হৈ যায় হোৱাইট মিটটো বেছি আই থিংক বেছি হোৱাইট মিট খালে এক্সাৰচাইজ কৰা মানুহৰ কাৰণে বেছি সুবিধা সো হোৱাইট মিটে আপোনাৰ বডিটো ফিট কৰিব পাৰে প্ৰটিনটো আপুনি ঠিকেই পাই থাকিব সো দুপৰীয়া আপুনি লাঞ্চত চিকেন মাছ ভাত খাব পাৰে আপুনি মাৰটো চেকি পিনে ভাতটো খাব পাৰে যদি আপুনি পেটটো অকণমান ওলাইছে তেতিয়াহ'লে আপুনি মাৰটো চেকি যিটো আপুনি প্ৰেচাৰ কুকাৰত ভাত বনায় সেইটো আপুনি মাৰটো চেকি চচপেনত বনায়ো খাব পাৰে দুপৰীয়া লাঞ্চত আপুনি নৰ্মেল মানুহৰ নিচিনা যিখিনি খায় বা লাঞ্চৰ পিছত অকণ দৈ খাব পাৰে তাৰপিছত আপুনি স্নেক হিচাপত সাধাৰণ আজিকালি নো মেদা ডাইজেষ্টিভ বিস্কিটছ পায় চাহৰ লগত বা কফিৰ লগত তেনেকৈ খাব পাৰে স্নেক্সত আপুনি সৰু সুৰা যি খাই ভাল পায় আপুনি কিন্তু কম তেলত খাব পাৰে আৰু সন্ধিয়া বা ৰাতি আপুনি দিনৰ 8-9 যেতিয়াতে কৰে ধুনীয়াকৈ লাইটলি কৰিব পাৰে যদি আপোনাৰ খুব সোনকালে স্লিমিং প্ৰগ্ৰামটো মানে স্লিমিঙৰ ক্ষেত্ৰত বেছিকৈ খীণাব বিচাৰিছে তেতিয়াহ'লে আপুনি কাৰ্বহাইড্ৰেটটো স্কিপ কৰিব পাৰে আই মিন ভাত বা ৰুটি আপুনি স্কিপ কৰিব পাৰে ৰাতি অকল চুপো খাব পাৰে চিকেন চুপ হওক লেণ্টিল দালিৰ চুপ হওক মাছৰে অকণমান বইল কৰি কিবা অলপ বা চব্জিয়ে অকণমান বইল কৰি তেনেকৈ খাব পাৰে ৰাতি লাইট কিবা এটা খাই উঠি আপুনি খোৱা আৰু খোৱাৰ মাজত আপুনি যাতে 2-3 ঘণ্টা গেপ হ'লে ভাল হয় আৰু শেষত আপুনি খোৱাৰ লগত এগিলাচ গাখীৰো খাব পাৰে এগিলাচ নেমু পানীও খাব পাৰে উইথ গৰম পানী আজি ইয়াৰ জৰিয়তে আমাক প্ৰীতি কংকনে দিলে বহুতো সুন্দৰ সুন্দৰ টিপছ যাৰ জৰিয়তে আমি নিজকে ফিট কৰি ৰাখিব পাৰোঁ এবাৰ আপোনালোকক লৈ যাব বিচাৰিছোঁ কুকিং ছেগমেণ্টলৈ আমি সকলোৱে চালাড খাওঁ আৰু নিজকে সুন্দৰকৈ ফিট কৰি ৰাখিবলৈ চালাড সকলোৱে ভাল পায় খাবলৈ এবাৰ আহক যাওঁ কুকিং ছেগমেণ্টত য'ত থাকিব এটা চালাডৰ সুন্দৰ ৰেচিপি টেষ্টি এণ্ড হেল্ডি চালাড বনাবলৈ হ'লে পিঁয়াজ তিয়ঁহ ধনিয়া পাত বিলাহী গাজৰ চালাড পাত আদি আপুনি ভাল পোৱা পাচলি ল'ব পাৰে এইখিনি সৰুকৈ কাটি লওক এতিয়া এটা কেৰাহীত গোটা জিৰা চানা দাইল কেঁচা বাদাম আৰু অলপ অলিভ অইল লৈ তাত চালাডৰ সামগ্ৰীখিনি মিলাই দিব তাৰ ওপৰত অলপ নেমু ৰস দিলে খাবলৈ বেছি ভাল লাগিব অলপ লৰাই ভালকৈ মিক্স কৰি পৰিৱেশন কৰিব পাৰিব এটা টেষ্টি এণ্ড হেল্ডি চালাড আমি দেখিলোঁ আৰু হেল্ডি ফুড বুলি ক'লে ন' অইল ন' অইল বুলি ক'লে আমি কেনেকৈ বনাম বা কি বনাম সদায় কনফিউজ হওঁ এবাৰ আপোনালোকলৈ আগবঢ়াইছোঁ এটা
তেল বিহীন পোলাওৰ ৰেচিপি চাওঁ আহক ভেজিটেবল পোলাও অলপো তেল নিদিয়াকৈ আচৰিত লাগিছে ন এইটো সম্ভৱ চাওকচোন তেল নিদিয়াকৈ কেনেকৈ বনাব পাৰিব ভেজিটেবল পোলাও তাৰ বাবে আপোনাক লাগিব জহা চাউল পাতলকৈ কটা পিঁয়াজ আদা বটা ধনিয়া পাত লং ইলাচি ডালচেনি তেজপাত ষ্টাৰ এনিছ প্ৰথমতে এখন কেৰাহীত গোটা মছলাখিনি দি তাত কেঁচা পিঁয়াজখিনি দিয়ক তাৰ পিছত আদা নহৰুৰ বটা আৰু অলপ পানী দিয়ক এতিয়া ফুলকবি মটৰ বিন অলপ সিজাই সৰু সৰুকৈ কাটি তাত দিয়ক অলপ ফ্ৰাই কৰি ঢাকনি দি সিজিবলৈ দিয়ক তাৰ পিছত আন্দাজ মতে নিমখ জিৰা হালধি আৰু ধনিয়া গুড়ি ছটিয়াই দিয়ক ইয়াৰ পিছত তিয়াই থোৱা চাউলখিনি পানী আঁতৰাই মিলাই দিয়ক এতিয়া জোখমতে পানী দি চাউলখিনি সিজিবলৈ দিয়ক পোলাও প্ৰস্তুত হোৱাৰ পিছত ওপৰত ধনিয়া পাত ছটিয়াই পৰিবেশন কৰক